ডনবস্কো ইনডৰ ষ্টেডিয়ামত টেবুল টেনিছ খেলুৱৈৰ দুৰ্দান্ত ক্ৰীড়া প্ৰদৰ্শন। কেইবাগৰাকীও অসমৰ টপ ৰেংকিং খেলুৱৈৰ অংশগ্ৰহণ। 17 বছৰ অনুৰ্ধৰ ল'ৰাৰ ছিংগলছত চেম্পিয়ন প্ৰিয়ানুজ ভট্টাচাৰ্য। ছোৱালীৰ ছিংগলছত জিলিকিল গুৱাহাটীৰ তৃষা গগৈ। যোৱা 9 জুলাইত গুৱাহাটীৰ পাণবজাৰৰ ডনবস্কো ইনডোৰ ষ্টেডিয়ামত অনুষ্ঠিত হয় সদৌ অসম মেজৰ ৰেংকিং টেবুল টেনিছ চেম্পিয়নশ্বিপ। ডনবস্কো এলুমিনিৰ উদ্যোগত তথা অসম টেবুল টেনিছ সন্থাৰ সহযোগত অনুষ্ঠিত হ'ল এই সৰ্বাংগ সুন্দৰ প্ৰতিযোগিতাখন। সমাৱেশ ঘটিল ৰাজ্যৰ 12খন জিলাৰ প্ৰায় 400গৰাকী খেলুৱৈ। অসমৰ টপ ৰেংকিং খেলুৱৈৰ অংশগ্ৰহণেৰে জীপাল হ'ল ডনবস্কো ইনডোৰ ষ্টেডিয়াম। এই সম্পৰ্কে জনালে ডনবস্কো এলুমিনিৰ কাৰ্যনিৰ্বাহক সদস্য অংকুশ ৰঞ্জন দাসে। এইবাৰ আমাৰ 12 বছৰ হৈছে, আমি অল আসাম ৰেংকিং টেবুল টেনিছ চেম্পিয়নশ্বিপ পাতি আছোঁ। তাৰ আগে আগে আমাৰ হেৰি হৈ গৈছে, বেডমিণ্টন হৈ গ'ল। ৰেংকিং বেডমিণ্টন কম্পিটিশ্যন আছিলে, সেইটো আপোনাৰ 1 তাৰিখৰ পৰা 5 তাৰিখলৈ হৈছে। আৰু এই টেবুল টেনিছ আমি আৰম্ভ কৰিছিলোঁ 6 তাৰিখে, আমি আজি 9 তাৰিখে আমি শেষ কৰিম। এইটো আমাৰ তাৰমানে ৰেংকিং প্ৰত্যেক বছৰে চলি আছে, লাষ্ট 2 ইয়াৰ্ছ হোৱা নাছিলে ক'ভিডৰ কাৰণে। এইবাৰ আমাৰ টোটেল পাৰ্টিচিপেণ্টছ হৈছে 392, আমাৰ এনে বেছি হয়, 500+ হয়, কিন্তু এইবাৰ ফ্লাডৰ কাৰণে অলপমান কম গৈছে। 12খন ডিষ্ট্ৰিক্টৰ পৰা আহিছে, ৰিপ্ৰেজেণ্ট কৰিছে, আৰু প্লাছ আমাৰ অল আসাম টেবুল টেনিছ এছ'চিয়েশ্যনৰ হেল্পত হৈছে, আৰু প্লাছ তেখেতসকলে চাই আছে, আৰু GSE গুৱাহাটী স্পৰ্টছ এছ'চিয়েশ্যন, তাৰ সেয়া আজি ফাইনেলখিনি আছে। অসমৰ টপ ৰেংকিং যিমান আছে, যেনেকৈ আণ্ডাৰ 15 ইণ্ডিয়ান নম্বৰ 1 তেখেতো খেলি আছে ইয়াতে, সেনেকৈ ধৰণৰ গোটেইখিনি আহিছে, বেষ্ট প্লেয়াৰ্ছ অসমৰ পৰা আহিছে, আৰু ইয়াৰ পৰাহে ধৰক ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিব বা মানে আমাৰ ষ্টেট ৰিপ্ৰেজেণ্ট কৰিব, তাৰপিছত ইণ্ডিয়া ৰিপ্ৰেজেণ্ট কৰিব। এই টুৰ্ণামেণ্টক লৈ আশাবাদী অংকুশ ৰঞ্জন দাস। ভৱিষ্যতে অৰ্জুন, মনালিছা বৰুৱা, মেহতাৰ দৰে আন্তঃৰাষ্ট্ৰীয় মানসম্পন্ন খেলুৱৈৰ সৃষ্টি হ'ব বুলি মন্তব্য কৰে তেওঁ। বহু বেছি আশাবাদী। আপুনি ইয়াতে চাব যে এই ছামাৰ ভেকেশ্যন আৰম্ভ হৈছে মাত্ৰ, তাৰপিছত আপুনি যিমানখিনি প্লেয়াৰ আহিছে তেখেতসকলৰ উৎসাহ আৰু তেখেতসকলৰ লগত তেখেতৰ কোচ, টীম মেনেজাৰ্ছ আৰু লগতে পেৰেণ্টছবিলাক, আমি বিৰাট মানে থেংকফুল যে তেখেতসকলে যে যেনেকৈ লাগি আছে এই গৰমত, আপুনি নিজে দেখাব প্ৰেক্টিকেলি। আমি মানে বহুত আশাবাদী, মানে যেনেকৈ সিহঁতৰ প্ৰেক্টিছ দেখা পাইছোঁ, পাৰফৰ্মেঞ্চ 2 বছৰ সিহঁতৰ প্ৰেক্টিছ নাই, কিন্তু তথাপিও যোনটো পাৰফৰ্মেঞ্চ দি আছে আপোনালোকে চাই ভাল পাব। এই টুৰ্ণামেণ্টখন আয়োজনত সহায় কৰিছে অসম টেবুল টেনিছ সন্থাই। উদ্দেশ্য অসমত টেবুল টেনিছৰ উন্নীতকৰণ। অৰ্জুন, মনালিছা বৰুৱা, মেহতা, ত্ৰিদীপ দুৱৰা, গৌতম হাজৰিকা, অনল কাশ্যপৰ দৰে খেলুৱৈ পুনৰ অসমত সৃষ্টিৰ আশা পুহি ৰাখিছে অসম টেবুল টেনিছ সন্থাই। এই সম্পৰ্কে জনালে অসম টেবুল টেনিছ সন্থাৰ উপসভাপতি ঈশ্বৰ বৰঠাকুৰে। মই এই খেলখন আজি এইটো 12 বছৰত ভৰি দিছে টেবুল টেনিছ খেলখন। এইখন ডনবস্কো স্কুলৰ এলুমনি ষ্টুডেণ্ট যিটো আছে, এলুমনিয়ে পাতিছে খেলখন, আৰু লগত সহায় কৰিছোঁ আমি অসম টেবুল টেনিছ সন্থাই। গতিকে এইখন অসম, আমাৰ উদ্দেশ্যটো হ'ল কি, অসমৰ টেবুল টেনিছৰ আমি উন্নতি কৰাত, টেবুল ল'ৰা ছোৱালীক আমি কেনেকৈ উন্নতি কৰিব পাৰোঁ। এতিয়া যথেষ্ট আমাৰ যেনেকৈ লাভলীনা ওলাইছে, আমাৰ গোহাঁই ওলাইছে, তাৰপিছত থাপা ওলাইছে, আমাৰ ঠিক তেনেকৈ আমিও টেবুল টেনিছৰ যথেষ্ট আমি চেষ্টা কৰিছোঁ। আগতে আমাৰ মনালিছা আছিলে, গৌতম হাজৰিকা, ত্ৰিদীপ দুৱৰা আছিলে, গৌতম হাজৰিকা আছিলে, এতিয়া অনল কাশ্যপ আছে। কিন্তু আজি অলপ বছৰ আমাৰ কিছুমান এতিয়া ক'ভিডৰ কাৰণে আমাৰ অলপ ব্যাঘাত জন্মিছিলে। এই খেলখন এতিয়া 2 বছৰৰ পাছত আমাৰ আৰম্ভ কৰিছে ডনবস্কো স্কুলে। যথেষ্ট গৰম যদিও ইয়াত ল'ৰা ছোৱালীয়ে যথেষ্ট 400 প্লেয়াৰে ইয়াত পাৰ্টিচিপেট কৰিছে। এই টুৰ্ণামেণ্টত অংশগ্ৰহণ কৰিছে ৰাষ্ট্ৰীয় চেম্পিয়ন প্ৰিয়ানুজ ভট্টাচাৰ্যই। গুৱাহাটীৰ ৰিহাবাৰীৰ সন্তানগৰাকী বৰ্তমান দিল্লীত অনুশীলনত ব্যস্ত। টুৰ্ণামেণ্টত অংশগ্ৰহণ কৰিবলৈ অসমলৈ আহিল প্ৰিয়ানুজ। ভালেই লাগিছে আৰু টুৰ্ণামেণ্ট খেলি পেলাই, আৰু এতিয়া মোৰ মেটচেছ আছেই, মানে কণ্টিনিউ হৈ আছে মোৰ মেন্স, সেইবোৰ আছে এতিয়া বাকী। মেন্সত ছেমিফাইনেল আছে এতিয়া, আৰু 17ত এতিয়া আৰু মানে ফাইনেল আছে। মই এতিয়ালৈকে ফাইনেল পালোঁ 17ত,
আৰু 19th ছেমিফাইনেল আছে আৰু 19th ছেমিফাইনেল আছে মেনছৰ ছেমিফাইনেল আছে মই ছাউথ এছিয়ান গোল্ড মেডেল জিকিছিলোঁ 2019 আৰু 2020 যে এখন হৈছিলে মালদ্বীপছত সেইখনত জিকিছিলোঁ আৰু এনেই ৱৰ্ল্ড টুৰ খেলিবলৈ যাওঁ মই মানে এইবাৰ যেনেকৈ ছুইডেনত আছে তেনেকৈ ৱৰ্ল্ড চেম্পিয়ন হোৱাৰে আছে সেইদৰে নয়ডাত অনুশীলন কৰি আছে গুৱাহাটীৰ তৃষা গগৈয়ে এই টুৰ্ণামেণ্টৰ বাবে ডনবস্কো পালেহি তৃষা ব্যক্ত কৰিলে মনৰ ভাৱ উইমেনছত ছিনিয়ৰ কেটেগৰীত ছেমিফাইনেল আছে এতিয়ালৈকে দুখন খেল হ'ল মোৰ মই এতিয়া নয়ডাত খেলোঁ নয়ডাত প্ৰেক্টিছ কৰোঁ অলিম্পিকছত যাতে মেডেল পাওঁ আৰু অলিম্পিকছ খেলিব পাৰোঁ উল্লেখযোগ্য যে 17 বছৰ অনুৰ্ধৰ ল'ৰা ছিংগলছত চেম্পিয়ন প্ৰিয়ানুজ ভট্টাচাৰ্য লগতে প্ৰিয়ানুজে 19 বছৰ অনুৰ্ধৰ ল'ৰাৰ ছিংগলছ আৰু পুৰুষ ছিংগলছতো ফাইনেলিষ্টৰ সন্মান লাভ কৰে আনহাতে ছোৱালীৰ ছিংগলছৰ চেম্পিয়ন দখলেৰে জিলিকিল গুৱাহাটীৰ তৃষা গগৈ সেইদৰে ল'ৰা ছোৱালীৰ উভয় শাখাতে কেইবাগৰাকীও উদীয়মান প্ৰতিভা জিলিকিল এই টুৰ্ণামেণ্টৰ জৰিয়তে উল্লেখযোগ্য যে শনিবাৰে সামৰণি অনুষ্ঠানত বঁটা প্ৰদান কৰা হয় চেম্পিয়ন আৰু ফাইনেলিষ্টসকলক ডনবস্কো এলুমিনিৰ পদক্ষেপ প্ৰশংসনীয় ক্ৰীড়া অনুৰাগীৰ আশা এনে প্ৰতিযোগিতাৰ জৰিয়তে অসমৰ পৰা আন্তঃৰাষ্ট্ৰীয় টেবুল টেনিছ খেলুৱৈ ওলাব জন্ম হ'ব দ্বিতীয়গৰাকী মনালিছা বৰুৱা মেহতাৰ দৰে সুদক্ষ খেলুৱৈৰ ভিডিঅ' জাৰ্নেলিষ্ট ভাৰ্গৱৰ সৈতে চিন্ময় বৰাৰ প্ৰতিবেদন অলিম্পিয়া স্পৰ্টছ